হেল্ল' গাইজ, মই আফতাৰ হুছেইন। বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। বন্ধুসকল, আপোনালোকে জানে যে ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ নিৰ্বাচন সমাগত। সেয়েহে নিৰ্বাচন আয়োগে সেইসমূহ ৰাজ্যৰ বাবে ভোটাৰ তালিকাসমূহ ইতিমধ্যে প্ৰকাশ কৰিছে। বন্ধুসকল, আপুনিও যদি আপোনাৰ ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈছে নে নাই চাব বিচাৰে, বন্ধুসকল, আপোনালোকৰ যদি ভোটাৰ তালিকাত নাম নাথাকে তেনেহ'লে আপোনালোকে এইবাৰ ভোট দিব নোৱাৰিব। বন্ধুসকল, আপোনালোকৰ নাম কেনেকৈ চাব এইটো ভিডিঅ'ৰ জৰিয়তে আজি মই আপোনালোকক দেখুৱাম। বন্ধুসকল, আপোনালোকৰ ভোটাৰ তালিকাত নাম আহিছে নে নাই সেইটো চাবলৈ আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটি ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই মোৰ ক্ৰ'ম ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। ক্ৰ'ম ব্ৰাউজাৰটো অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে চাৰ্চ বাটনত চাৰ্চ কৰিব nvsp.in nvsp.in বুলি চাৰ্চ কৰি দিব। nvsp.in বুলি চাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে নতুন এটা পেজ খোল খাইছে। এই পেজটো অহাৰ পিছত আপোনালোকে এইটো পেজটো ডেস্কটপ ছাইড কৰি ল'ব। ডেস্কটপ ছাইড কৰি ল'লে সুবিধা হ'ব, আপোনালোকে চাব পাৰিব। পেজটো মই ডেস্কটপ ছাইড কৰি ল'লোঁ। ডেস্কটপ ছাইড কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে বহুকেইখন পৰ্টেল খোল খাই গ'ল। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে। এইটো পেজত অহাৰ পিছত আপোনালোকে ইয়াতে ছেকেণ্ড অপশ্যন এটা দেখা পাইছে, চাৰ্চ ইন ইলেক্টৰেল ৰোল। চাৰ্চ ইন ইলেক্টৰেল ৰোল আপোনালোকে ইয়াতে প্ৰেছ কৰি দিব। এই পেজটোত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে নতুন এটা ৱেবছাইট খোল খাই গ'ল। আপোনালোকে ইয়াতে আপোনালোকৰ ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈছে নে নাই আপোনালোকে সেইটো চাবলৈ আপোনালোকে দুটা পদ্ধতিৰ জৰিয়তে চাব পাৰিব। হয়তো আপোনালোকৰ যিটো ভোটাৰ ID নাম্বাৰ আছে, এপিক নাম্বাৰ, সেই এপিক নাম্বাৰেৰেও আপোনালোকে ইয়াতে চাৰ্চ কৰিব পাৰিব, বা আপোনালোকৰ ডিটেইলছ দি আপোনালোকৰ নাম, ফাদাৰ নেম, ডেট অফ বাৰ্থ সেইসমূহ দিও আপোনালোকে নামসমূহ চাব পাৰিব। পোনপ্ৰথমে মই মোৰ এপিক নাম্বাৰটোৰে মোৰ ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈছে নে নাই সেইটো আপোনালোকক দেখুৱাম। ইয়াতে মোৰ এপিক নাম্বাৰটো ইয়াতে টাইপ কৰি দিছোঁ। এপিক নাম্বাৰটো টাইপ কৰাৰ পিছত আপোনালোকে তলত আৰু এটা অপশ্যন পাব, চিলেক্ট ষ্টেট ফ্ৰম লিষ্ট। ইয়াতে আপোনালোকে ক্লিক কৰি দিব। আপোনালোকৰ যিটো ষ্টেট হয়, যিটো ৰাজ্য হয়, আপোনালোকে ইয়াতে চিলেক্ট কৰিব। মই মোৰ ৰাজ্যটো চিলেক্ট কৰি দিলোঁ। ষ্টেট চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে এটা কেপচা কোড আহি গ'ল। কেপচা কোডটো আপোনালোকে ইয়াতে টাইপ কৰিব লাগিব। মই কেপচা কোডটো ইয়াতে টাইপ কৰি দিলোঁ। আপোনালোকে দেখিবলৈ পাইছে মই কেপচা কোডটো টাইপ কৰি আছোঁ। কেপচা কোডটো টাইপ কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে খোজে বা চাৰ্চ। এই চাৰ্চ বটনত আপোনালোকে ক্লিক কৰি দিব। চাৰ্চত মই ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে বন্ধুসকল দেখিবলৈ পাইছে আপোনালোকৰ ইয়াত সমূহ ডিটেইলছসমূহ ইয়াতে শ্ব' কৰিছে। চাওক, মোৰ নামটো ইয়াতে আহি গ'ল। এতিয়া আপোনালোকক দেখুৱাম আপোনালোকৰ ওচৰত যদি আপোনালোকৰ ভোটাৰ নাম্বাৰ বা এপিক নাম্বাৰটো নাথাকে আপোনালোকে কেনেকৈ আপোনালোকে চাব পাৰিব। আপোনালোকৰ এপিক নাম্বাৰ অবিহনে আপোনালোকে এইটো চাবলৈ আপোনালোকে ইয়াতে আকৌ আৰম্ভ কৰিব লাগিব। ইয়াতে দেখিবলৈ পাইছে চাৰ্চ ইন ইলেক্টৰেল ৰোল। ইয়াতে আৰু এবাৰ ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দুটা অপশ্যন দেখিবলৈ পাইছে, এইটো চাৰ্চ বাই ডিটেইলছ আৰু চাৰ্চ বাই এপিক নাম্বাৰ। আপোনালোকক অলৰেডি মই এপিক নাম্বাৰেৰে বা ভোটাৰ নাম্বাৰেৰে কেনেকৈ আপোনালোকৰ নাম চাব পাৰিব সেইটো দেখুৱালোঁ। এতিয়া আপোনালোকক দেখুৱাম যে আপোনালোকৰ ডিটেইলছ বা এপিক নাম্বাৰ অবিহনেও আপোনালোকে কেনেকৈ চাব। তাৰ বাবে আপোনালোকে ইয়াতে চাৰ্চ বাই ডিটেইলছ এইটোত ক্লিক কৰি দিব। এইটোত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে নাম। ইয়াতে আপোনাৰ নামটো এণ্টাৰ কৰিব লাগিব। আপোনালোকে দেখিবলৈ পাইছে মোৰ নামটো ইয়াতে এণ্টাৰ কৰি দিলোঁ। নামটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াতে ফাদাৰ্ছ নেম বা হাজবেণ্ডছ নেম আপোনালোকে দিব লাগিব। ইয়াতে মোৰ ফাদাৰ্ছ নেমটো এণ্টাৰ কৰি দিলোঁ। আপোনালোকে দেখিবলৈ পাইছে ফাদাৰ্ছ নেমটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াতে এজ বা ডেট অফ বাৰ্থ আপোনালোকে যিকোনো এটা দিব লাগিব। মই মোৰ ডেট অফ বাৰ্থটো ইয়াতে চিলেক্ট কৰিম। আপোনালোকৰ ডেট অফ বাৰ্থটো দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে জেণ্ডাৰ। আপোনালোকৰ জেণ্ডাৰটো ইয়াতে চিলেক্ট কৰি দিব। জেণ্ডাৰটো চিলেক্ট কৰাৰ পিছত আপোনালোকে তলত আৰু এটা অপশ্যন পাব, ষ্টেট
ষ্টেটটো সিলেক্ট কৰি দিব। ষ্টেটটো সিলেক্ট কৰাৰ পিছত আপোনাৰ তলত দেখিবলৈ পাইছে জিলা, আপোনাৰ ডিষ্ট্ৰিক্টটো ইয়াতে সিলেক্ট কৰিব লাগিব। ডিষ্ট্ৰিক্টটো সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে এছেম্বলি কনষ্টিটিউয়েন্সি, বিধানসভা সমষ্টিটোৰ নাম আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব। বিধানসভা সমষ্টিটো সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে এটা কেপচা কোড আহি গ'ল। আপোনালোকে কেপচা কোডটো ইয়াতে টাইপ কৰিব লাগিব। মই দেখি আছে আপোনালোকে কেপচা কোডটো ইয়াতে টাইপ কৰি আছোঁ। কেপচা কোডটো টাইপ কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে চাৰ্চ বুলি আছে। এই চাৰ্চ বটনত আপোনালোকে ক্লিক কৰি দিব। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে চাৰ্চ বটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সমূহ ডিটেইলছসমূহ আহি গ'ল। যেনেকৈ আপোনালোকৰ ভোটাৰ ID নাম্বাৰ বা এপিক নাম্বাৰ টাইপ কৰাৰ পিছত আপোনালোকে এপিক নাম্বাৰে চাৰ্চ কৰাৰ পিছত যেনেকৈ আহে, ঠিক তেনেদৰে আপোনালোকে আপোনালোকৰ এপিক নাম্বাৰ অবিহনেও ইয়াত এনেকৈ আপোনালোকে চাব পাৰিব। এইটো আপোনালোকে প্ৰিণ্ট কৰাৰ বাবে প্ৰিণ্ট কৰিবলৈ আপুনি যদি আপোনাৰ মোবাইলত বা কম্পিউটাৰৰ জৰিয়তে এইটো প্ৰিণ্ট কৰিব বিচাৰে বা মোবাইলতে ছেভ কৰিব বিচাৰে, আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ভিউ ডিটেইলছ বুলি আছে। ভিউ ডিটেইলছত ক্লিক কৰি দিব। ভিউ ডিটেইলছত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে আপোনাৰ শ্লিপখন আহি গ'ল। এইটো অহাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে প্ৰিণ্ট ভোটাৰ ইনফৰমেশ্যন, এইটোত আপোনালোকে ক্লিক কৰি দিব। প্ৰিণ্ট ভোটাৰ ইনফৰমেশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ডাউনলোড বুলি আহিব। ইয়াতে ডাউনলোডত ক্লিক কৰি দিব। ডাউনলোড ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এইটো ছেভ হৈ গ'ল। গতিকে বন্ধুসকল, আপোনালোকে আপোনাৰ ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈছে নে নাই আপোনালোকে এনেদৰে চাব পাৰিব। গতিকে বন্ধুসকল, আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ।